নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল মই পৱন বৰদলৈ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ প্ৰিয় বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ মাজলৈ কিছু নতুন তথ্য লৈ আহিছোঁ সেই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ লগতে এ বি ইউ বিৰ ফিজিকেল কাটপ কেতিয়াও ওলাব তাৰো আলোচনা কৰিম এইকেইদিন ৰেগুলাৰ ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াব পৰা নাই এ বি ইউ বিৰ ফিজিকেল টেষ্ট কোৱালিফাই হৈ থকা আপোনালোকৰ লগতে ময়ো এজন কেণ্ডিডেট সেই ৰিটাৰ্ণৰ প্ৰস্তুতি আপোনালোকৰ লগতে ময়ো চলাই আছোঁ প্ৰিয় বন্ধু বান্ধৱীসকল মই যি তথ্য গম পাইছোঁ সেই তথ্য মতে এ ভি ইউ বিৰ ফিজিকেল কাট অফ খুব সম্ভৱ দহ ডিচেম্বৰৰ পৰা পোন্ধৰ ডিচেম্বৰৰ ভিতৰতে ওলাব যিহেতু সকলো ডিষ্ট্ৰিকতে এ ভি ইউ বিৰ ফিজিকেল টেষ্ট সম্পূৰ্ণ হৈছে বৰ্তমান এ পি আৰ আৰু কাটচমেনৰ ইণ্টাৰভিউৰ প্ৰচেছ চলি আছে মই যি গোপন তথ্য মতে গম পালোঁ সেয়া আপোনালোকক জনালোৱে যে দহ ডিচেম্বৰৰ পৰা পোন্ধৰ ডিচেম্বৰৰ ভিতৰত এ ভি ইউ বিৰ ফিজিকেল কাট অফ ওলোৱাৰ খুবেই সম্ভাৱনা আছে আৰু আপোনালোকৰ মতে কেতিয়া ওলাব পাৰে আমাক কমেণ্ট কৰি জনাব তাৰ লগতে অসম পুলিচ কামাণ্ডো বেটেলিয়ন গঠন হোৱাৰ যি আমাক আপডেট দিছিলে এসপ্তাহৰ ভিতৰতে এডভাৰটাইজমেণ্ট ওলাব বুলি কৈছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে কিন্তু এসপ্তাহ কি দহ পোন্ধৰ দিন উকলি গ'ল এতিয়ালৈকে কোনো সা খবৰ নাই আশা কৰোঁ খুব সম্ভৱ এই সপ্তাহৰ ভিতৰতে কামাণ্ডো বেটেলিয়নৰ এডভাৰটাইজমেণ্ট ওলাব মই যি তথ্য গম পাইছোঁ সেয়া হৈছে যে অসম পুলিচ কামাণ্ডো বেটেলিয়নৰ এবাৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছটো ইণ্ডিয়ান আৰ্মিৰ আণ্ডাৰতে হোৱাৰ সম্ভাৱনা আছে যিহেতু এ বি বিৰ ফিজিকেল টেষ্ট থ্ৰী পইণ্ট টু কিলোমিটাৰ ৰানিং আছিলে আৰু লং জাম্প আছিলে কামাণ্ডো বেটেলিয়ন হয়তো প্ৰচেছটো অলপ সলনি হ'ব সেয়ে অসম পুলিচৰ সলনি এইবাৰ ইণ্ডিয়ান আৰ্মীয়ে আপোনাৰ কামাণ্ডো বেটেলিয়নৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছটো পাতিব তাত কিমান ৰানিং দিয়ে কি কি কৰিব দিয়ে সেয়া আমি এডভাৰ্টাইজমেণ্ট ওলালে গম পাম আৰু যি বয়সৰ কথা কৈ আছিলে সকলো বন্ধু বান্ধৱীয়ে যে কৈছিলে যে বয়সসীমা খুবেই কম কৰিছে ওঠৰৰ পৰা একৈছ বছৰ কৰিছে এইটো কি কৰে এডভাৰটাইজমেণ্ট ওলালেই গম পোৱা যাব বহুতে ইয়াৰ বিৰুদ্ধে প্ৰটেষ্ট কৰিছিলে হয়তো চৰকাৰে বিচাৰ বিবেচনা কৰিব ইয়াৰ ওপৰত যদি নকৰে এডভাৰটাইচমেণ্ট ওলালেই আমি গম পাম আশা কৰোঁ কিবা বিচাৰ বিবেচনা কৰিব বহুতে আশা কৰি আছিলে ওঠৰৰ পৰা একৈছ বছৰৰ ভিতৰত হ'লে অলপ দিগদাৰ হয় বুলি কৈছে প্ৰটেষ্ট কৰিছে সেয়ে এডভাৰটাইচমেণ্ট ওলালে আপোনালোকে অপেক্ষা কৰক আৰু মই যি তথ্য গম পালোঁ যে অসম পুলিচ কামাণ্ডৰ এইবাৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছটো অসম পুলিচে নহয় ইণ্ডিয়ান আৰ্মিৰ আণ্ডাৰত হোৱাৰ সম্ভাৱনা আছে গতিকে আজি ভিডিঅ'টো ইমানেই আশা কৰোঁ আপোনালোকে তথ্যখিনি জানি উপকৃত হৈছে আৰু লগতে আপোনালোকে কমেণ্ট কৰি জনাব যে আপোনালোকৰ ৰিটাৰ্ণৰ প্ৰস্তুতি কেনে চলিছে ইমানেই আৰু আজিৰ ভিডিঅ'টো ধন্যবাদ